সৰ্বভাৰতীয় ক্ৰীড়া প্ৰতিযোগিতাত অসম সন্তানকাৰী মাজিউদ্দিনৰ দ্বিতীয় স্থান দখল। হায়দৰাবাদত অনুষ্ঠিত হোৱা সৰ্বভাৰতীয় হিফজ ক্ৰীড়াত আৰু আজান প্ৰতিযোগিতাত অসমৰ হৈ ভাগ লোৱা মৰিগাঁও জিলাৰ লাহৰীঘাটৰ মৌলানা আব্দুল কৰিমৰ সুযোগ্য সন্তান হাফিজু ঔকাৰী মাজিউদ্দিন হকে দ্বিতীয় স্থান দখল কৰি গোটেই অসমৰ নাম উজ্জ্বল কৰিবলৈ সক্ষম হৈছে। ইয়াৰ আগতেও সৰ্বভাৰতীয় কলিকতাত অনুষ্ঠিত ক্ৰীড়া প্ৰতিযোগিতাটো দ্বিতীয় স্থান দখল কৰিবলৈ সক্ষম হৈছিল। লগতে অসমৰ বিভিন্ন ঠাইত ক্ৰীড়া প্ৰতিযোগিতাত প্ৰত্যেকবাৰেই মান পত্ৰ পুৰস্কাৰেৰে পুৰস্কৃত হৈছিল। ملكت أيمانكم من شركاء برسل برا باسير مدر برتبه دون نيوز 365 أخو